আচ্ছা, এয়া গণিত মালা এডাল খুব সুন্দৰ আমাৰ আহিছে টিএলএম। গতিকে ইয়াৰ পৰা আমি বিভিন্ন কাম কৰিব পাৰোঁ। প্ৰথম কথা, আমাৰ ল'ৰা ছোৱালীবিলাকে ইয়াৰ জৰিয়তে প্ৰথম গণনা কৰিব পাৰিব। এয়া চাওক, ধৰক 1 2 3 4 এনেকৈ গণনা কৰি যাব পাৰিব। আৰু গণনা কৰিলে গণনাৰ পিছত তেওঁলোকে গোট গঠন কৰিব পাৰিব। যেনেকৈ 1 2 3 4 5 6 7 8 9 10 10ৰ এটা গোট হ'ল। তাৰপিছত ধৰক আকৌ 10তকৈ বেছি 11 12 13 14 15 16 17 18 19 20 মানে 10 10কে দুটা 20ৰ গোট গঠন হ'ল। ইয়াৰ পৰা যোগ কৰিবও পাৰিব। যেনেকৈ ধৰক ইয়াত 3 ল'লে আৰু 3ৰ লগত 3 যোগ কৰিব লগা হ'ল। গতিকে 3 3য়ে ইয়াত যদি যোগ কৰে 1 2 3 4 5 6 তেনেকৈ ইয়াৰ পৰা বিয়োগো কৰিব পাৰিব। ধৰক ইয়াত 6 আছে, 6ৰ পৰা তেওঁলোকে 2 কমাই দিলে, কিমান থাকিল? ইয়াতে থাকিল 1 2 3 4। গতিকে বিয়োগৰ কামটো তেনেকৈ কৰিব পাৰিব। পূৰণটো ইয়াত অতি সহজতে কৰিব পাৰিব। ধৰক ইয়াত 3 বাৰ পূৰণ কৰিব লাগে। 3 3 3 3 3 গুণ কিমান হ'ব? 1 2 3 4 5 6 7 8 9 3 3 গুণ তেওঁলোকে 9 পালে। অৰ্থাৎ 3টো যদি 3 ভাগ কৰে 9 পালে। সেইটো এটা ধুনীয়া সুন্দৰ কনচেপ্ট যে তেওঁলোকে সমানে সমানে ভাগ মানে পূৰণ কৰিব পাৰিব আৰু সমান সমান শ্বেয়াৰিঙো হ'ব। তাত তেওঁলোকে হৰণ কৰিব পাৰিব। ধৰক ইয়াত তেওঁলোকে এইটোৱে ধৰক কিবা এটা সংখ্যা আছে, কিমান আছে? 13 আছে। 13ৰ তেওঁলোকে এতিয়া আমি 13ক 4টাকৈ ভাগ কৰিম আৰু 4টাকৈ ভাগ কৰিলে আমি 4টাকে যেতিয়া ভাগ কৰিলোঁ আমি দেখিলোঁ যে ইয়াত 3টা ভাগ হ'ল আৰু এটা ভাগত মাত্ৰ এটা ল'লোঁ। 4টাকে ভাগ কৰিলে 3 ভাগ হয় আৰু এটা ৰৈ যায়, মানে যিটো ভাগ শেষ। আৰু এইটো হৈছে 3টা হৈছে ভাগফল। দিলজান, তুমি 14 বনোৱা। 1 2 3 4 5 6 7 8 9 10 11 12 13 14। তুমি 18 বনোৱা। 1 2 3 4 5 6 7 8 9 10 7 8 1 2 8 18। আচ্ছা, তুমি 4 আর 5 যোগ করে দেখো। 1 2 3 4 1 2 3 4 5 4 আৰু 5 আমি এতিয়া যোগ কৰিম। 1 2 3 4 5 6 7 8 9 4 আৰু 5 লগ হৈ 9 হৈছে। নাছৰুদ্দিন, তুমি হাতৰ পৰা 5 বিয়োগ কৰি দেখুৱা। 1 2 3 4 5 6 7 1 2 3 4 5 হাতৰ পৰা 5 বিয়োগ হ'লে 2 বাকী থাকিল। তেওঁলোকে এই গণিত মালাৰ দ্বাৰা বিভিন্ন কাৰ্য কৰি দেখুৱাব পাৰে। যেনেকৈ আমি দেখুৱালোঁ, গণনাৰ পৰা আৰম্ভ কৰি গোট গঠন কৰাৰ, 10ৰ গোট গঠন কৰাৰ পৰা আৰম্ভ কৰি যোগ বিয়োগ পূৰণ হৰণ এই গোটেইকেইটা তেওঁলোকে কৰিব পাৰিব।